সো অসমীয়া পেডাগজিৰ আনএটি মেৰাথন আমি কনসেপ্ট প্লাস প্ৰিভিয়াস ইয়াৰৰ যি কোৱেশ্চন এনেকুৱাকে আপোনালোকক ধুনীয়াকে মেৰাথনটোত আলোচনা কৰা হৈছে কিন্তু এই মেৰাথনটো আপোনালোকে আমাৰ যি মোবাইল এপ আছে আসাম টেট একাডেমি এই মোবাইল এপত লাভ কৰিব মই ইউটিউবত মেৰাথনটো দিয়া নাই আপোনালোকে মোবাইল এপটো ডাউনলোড কৰি তাৰ পৰা মেৰাথনটো চাব পাৰিব হেল্ল' ফ্ৰেণ্ডছ মই ৰমানা আশা কৰো আপোনালোক ভালে আছে সো আজি মই আলোচনা কৰিম 2023 বৰ্ষৰ আগষ্ট মাহত হৈ যোৱা CTET পেপাৰ 1 অৰ্থাৎ LP পেপাৰখনৰ ল্যাঙ্গুৱেজ 1 হিচাপে থকা অসমীয়া পেডাগজি 15টা কোৱেশ্চন আগতে কৈছো আমি পেজেছ কেইটা এক্সট্ৰাকে আলোচনা কৰিম পেডাগজিৰ কোৱেশ্চনখিনি শেষ হোৱাৰ পিছত আমি পেজেছখিনি ধৰিম তাৰ পিছত আমি পেপাৰ 2 হিচাপে থকা অসমীয়াৰ যি পেডাগজি কোৱেশ্চন সেইখিনি আমি আলোচনা কৰিম আমি পৰীক্ষাৰ আগমুহূৰ্তলৈকে এই প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চনবোৰ আলোচনা কৰি থাকিম আৰু মক টেষ্টৰ যি সেট আছে মই সেইখিনি ধুনীয়াকৈ আলোচনা কৰি থাকিম ইউটিউবত সো আপোনালোকে সদায় এনে ধৰণৰ ভিডিঅ' পাবৰ বাবে প্লিজ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব যাতে ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশনৰ জৰিয়তে লাভ কৰিব পাৰে পেপাৰ 1 বা 2 ৰ যিকোনো নোটছ পাবৰ বাবে প্লে ষ্টৰত গৈ আসাম টেট একাডেমি মোবাইল এপটো ডাউনলোড কৰি ল'ব ইয়াত প্ৰত্যেকটা সাবজেক্টৰ নোটছ ধুনীয়াকৈ দিয়া আছে সো 2023 বৰ্ষৰ যি কোৱেশ্চন আহিছিল প্ৰথমটো কোৱেশ্চন 91 ৰ পৰা ষ্টাৰ্ট হৈছিল 91 ৰ পৰা 105 লৈ যাব 15টা কোৱেশ্চন পেডাগজিৰ কোৱেশ্চন পেছেছখিনি যিহেতু আমি ডিসকাস কৰা নাই আমি পিছত ডিসকাস কৰিম 91 নম্বৰ কোৱেশ্চনটো কি আছে চাওক মই ব্যৱহাৰ কৰা ভাষাটো যাতে শুদ্ধ হয় সেয়া নিশ্চিত কৰাত মই গুৰুত্ব দিম উক্ত উদাহৰণটোৰ লগত ৰজিতা যোৱা কৌশলটো হৈছে কোৱেশ্চনটো আপুনি ধৰিবলৈ প্ৰথমতে চেষ্টা কৰক ইয়াত কি কৈছে মই ব্যৱহাৰ কৰা ভাষাটো যাতে শুদ্ধ হয় মানে নিজৰ ভাষা নিজেই লক্ষ্য কৰাৰ কথা কৈছে ইয়াত নহয় জানো সেইটো নিশ্চিত কৰাত মই গুৰুত্ব দিও চাওক শুদ্ধ শুদ্ধ নিজে পৰীক্ষা কৰিছে বা কথা কওঁতে বা লিখোতে নিজৰ ওপৰত নিজে ইয়াত নজৰ ৰাখিছে সো ইয়াৰ শুদ্ধ আনসাৰটো নিৰীক্ষণে হ'ব সো মানে নিজৰ ওপৰত নিজে নিৰীক্ষণ কৰা বা চোৱা বা নজৰ ৰাখা অনুবাদকৰণ কেনেকৈ হ'ব ইয়াতো এটা ভাষাৰ পৰা আন এটা ভাষালৈ অনুবাদ কৰাৰ কথা আমাক কোৱেশ্চনত কোৱা নাই সো অনুবাদকৰণ নহ'ব মনত ৰখা ইয়াত কোনো ধৰণৰ মুখস্থ বিদ্যাৰ কথাও কোৱা নাই সো 2 নম্বৰ অপচনটো নহ'ব থাৰ্ড অপচন দিছে পুনৰীক্ষণ কৰা পুনৰীক্ষণ কোনে কৰিব বেলেগে কৰিব বা শিক্ষকে কৰিব ইয়াত পুনৰীক্ষণৰ কথা কোৱা নাই যেতিয়া ভাষাটো ব্যৱহাৰ কৰিছে সেয়া যাতে শুদ্ধ হয় তাত সেয়া নিশ্চিত কৰিবলৈ নিজে গুৰুত্ব দিয়াৰ কথা কৈছে সো নিজৰ কথা ৰাখিছে সো নিৰীক্ষণটোই হ'ব ইয়াৰ শুদ্ধ আনসাৰ 91 অৰ অপচন 4 টো হৈ আছে কাৰেক্ট আনসাৰ এতিয়া নেক্সট কোৱেশ্চনটো চাওক কি আছে 92 নম্বৰ কোৱেশ্চন দ্বিতীয় মানৰ ছাত্ৰ-ছাত্ৰীয়ে এই মোৰ দুই বাহু দুই ভৰি মই শিশু পদ্যটো গাইছে গোৱাৰ লগে লগে পদ্যটোত উল্লেখ কৰা ধৰণে অংগ প্ৰত্যংগবোৰ শুদ্ধকৈ স্পৰ্শ কৰি গৈছে এই ক্ষেত্ৰত শিক্ষকে কোন পদ্ধতিৰ ব্যৱহাৰ কৰি এনে ধৰণে শিকাইছে শিক্ষকে কি কৰিছে ছাত্ৰ-ছাত্ৰীসকলক পদ্য এটা গাই দিছে আৰু ছাত্ৰ-ছাত্ৰীসকলে লগে লগে কি কৰিছে সেই পদ্যটি গাইছে আৰু এই পদ্যটিত দুই বাহু দুই ভৰি যেতিয়াই কৈছে তেতিয়াই কি কৰিছে ছাত্ৰ-ছাত্ৰীসকলে অংগ প্ৰত্যংগবোৰ শুদ্ধকে স্পৰ্শ কৰিছে ইয়াত কি কৰি আছে পদ্যটি শিক্ষাৰ্থীয়ে শুনিছে শুনা হৈ আছে লগে লগে শিক্ষাৰ্থীসকলে গাইছে পদ্যটি আৰু কি কৰিছে সিহঁতে নিজৰ অংগ প্ৰত্যংগবোৰ শুদ্ধকৈ স্পৰ্শ কৰিছে মানে শাৰীৰিক ক্ৰিয়াও ইয়াত সম্পন্ন হৈছে শুনা গোৱা গাইছে আৰু শাৰীৰিক ক্ৰিয়া হৈছে ইয়াত এই তিনিটা ক্ৰিয়া সম্পন্ন হৈছে তো হাৰগ্ৰাহী বা বৰ্ণিল হ'ব নেকি অৰ্থাৎ হাৰগ্ৰাহী বা বৰ্ণিল মানে কি যে ই সাধাৰণতে পাঠৰ যি অৰ্থ পাঠৰ সমগ্ৰ অৰ্থটো উদ্ধাৰ কৰা হাৰগ্ৰাহী বা বৰ্ণিল বুলি কোৱা হয় সো ইটো নহ'ব ইয়াত শাৰীৰিক ক্ৰিয়াও কৰিছে শ্ৰব্য ভাষিক কেৱল শুনাৰ কথা আছে জানো শুনাৰ লগে লগে তো গোৱাৰ কথা আছে গাইছে আৰু লগতে শাৰীৰিক ক্ৰিয়া আছে সো শ্ৰব্য ভাষিক নহ'ব যোগাযোগমূলক ভাষা শিক্ষা নহ'ব কেৱল যোগাযোগৰ জৰিয়তে ভাষা শিকাৰ কথা কিন্তু ইয়াত আহা নাই ইয়াৰ শুদ্ধ আনসাৰ হৈ আছে সম্পূৰ্ণ শাৰীৰিক সঁহাৰি ইহঁতে শিক্ষকৰ লগে লগে গাইছে লগতে শাৰীৰিক সঁহাৰি জনাইছে যেতিয়া দুই বাহু বুলি কৈছে দুই বাহু সিহঁতে স্পৰ্শ কৰিছে দুই ভৰি বুলি কোৱাৰ লগে লগেও কিন্তু সিহঁতে স্পৰ্শ কৰিছে সো ইয়াত শিক্ষাৰ্থীসকলে সম্পূৰ্ণ শাৰীৰিক সঁহাৰি প্ৰদান কৰিছে আৰু এই ক্ষেত্ৰত শিক্ষকে এই পদ্ধতিটোৱে ব্যৱহাৰ কৰিছে সো 90 ৰ শুদ্ধ আনসাৰ ইয়াত অপচন 4 হৈ আছে 93 নম্বৰ কোৱেশ্চন কি আছে চাওক শিক্ষকে ছাত্ৰ-ছাত্ৰীসকলক কিছুমান গোটত ভাগ কৰি দিছে শিক্ষকে কি কৰিছে ছাত্ৰ-ছাত্ৰীক কিছুমান গোটত ভাগ কৰি দিছে যেনেকুৱাকে গোট ক গোট খ তো শিক্ষকে কিছুমান গোটত ছাত্ৰ-ছাত্ৰীসকলক ভাগ কৰি দিছে তাৰ পিছত কি কৰিছে চাওক এটা গোটে তেওঁলোকে আগদিনা শিকা পাঠ এটাত পোৱা শব্দ ভাণ্ডাৰৰ পাছতাকে প্ৰশ্ন উত্তৰ কৰিছে এটা গোটে কি কৰিছে তেওঁলোকৰ আগৰ দিনা পোৱা পাঠ এটাত যি শব্দ ভাণ্ডাৰ শিকিছিল তাৰে পাঁচটাকে প্ৰশ্ন উত্তৰ কৰিছে আৰু একে ধৰণে আন গোটৰ সৈতে একে ধৰণে মানে বাকি গোটবোৰৰ নিশ্চয় তেনেকুৱা কৰিছে আগৰ দিনা পঢ়ুৱা পাঠ এটাৰ পৰা কি কৰিছে পাঁচটাকে শব্দ ভাণ্ডাৰৰ পৰা প্ৰশ্ন উত্তৰ কৰিছে আৰু এটা গোটৰ সৈতে আনটো গোটে সাল সলনি কৰিছে প্ৰশ্ন উত্তৰবোৰ কি কৰিছে সাল সলনি কৰিছে ছাত্ৰ-ছাত্ৰীসকলে
যি গোটত ভাগ কৰি দিলে তো সিহঁতে এটা গোটে আনটো গোটৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত কি কৰিছে এই প্ৰশ্ন উত্তৰবোৰ সাল সলনি কৰিছে তো এতিয়া কৈছে এই কাৰ্যটো তলত দিয়া কোনটোৰ উদাহৰণ এই কাৰ্যটো যে কৰিল প্ৰশ্ন উত্তৰবোৰ এটা গোটে আনটো গোটৰ লগত সাল সলনি কৰি ক অংশৰ লগত খ অংশ মিলাব আমি যেনেকে আগতে পৰীক্ষাটো মিলাইছো আমি জাষ্ট ক অংশ আৰু খ অংশ চাব লাগিব আৰু কাৰ লগত কোনটো মিলে সেইটো লগত চাব লাগিব ইয়াত পঠনৰ ধৰণক আমি মিলাব লাগে এ নম্বৰ দিছে অনুমান কৰা এতিয়া চাওক কোনটোৰ লগত মিলিব আমি ফাৰ্ষ্টৰ এটা দুটা ওলাই ললে আৰু বাকিখিনি ওলাই যায় ইমান সময় নালাগে দিয়ক কেতিয়াবা আকৌ দুটা তিনটা লৈকেও যাব লাগে পিছৰখিনি ওলাই যায় আৰু সো আমি চাব লাগিব অনুমান কেতিয়া কৰে লেখকে লেখাৰ ধৰণৰ পৰা লেখকে কি অনুভৱ কৰে হেয়া চাই ঠিক কৰিলে নহয় ইয়াত অনুমান কৰিব নালাগে তাৰ পিছত দিছে অচিনাকি বিধিবোৰ বুজি পাবৰ কাৰণে তেওঁলোকে পাঠৰ অংশ কিছুমান ব্যৱহাৰ কৰে ইয়াত অনুমানৰ কথা নাহে গদ্যাংশ এটাৰ শিৰোনাম পঢ়ি তেওঁলোকে তথ্য কিদৰে গঠন কৰা হৈছে হেয়া চাই ইয়াত অনুমানৰ কোনো ধৰণৰ কথা নাই 4 নম্বৰ দিছে পাঠ এটাত ব্যৱহাৰ কেনেদৰে কৰা হৈছে তাত তেওঁলোকে গুৰুত্ব দিছে ইয়াতো গুৰুত্ব দিয়াৰ কথা আহিছে অনুমানকৰণৰ কোনো ধৰণৰ কথা অহা নাই 5 নম্বৰ দিছে ছবি আৰু শিৰোনাম চাই ভিতৰৰ পাঠত কি আছে হেয়া তেওঁলোকে অনুমান কৰা চাওক এ কিন্তু 5 নম্বৰটো শুদ্ধ হৈছে এ এনসাৰ কোনটো হৈ আছে ইয়াত 5 হৈ আছে কাৰণ অনুমানকৰণ মানে অনুমান কৰা ক'ত কৰিছে ছবি আৰু শিৰোনাম চাই ভিতৰৰ পাঠত কি আছে তাত অনুমান কৰিছে ডাইৰেক্টলি দিয়া আছে সো আমি বাকিখিনি পিছত চাম এৰ 5 কোনটো হৈ আছে এটো চাব লাগিব এৰ 4 এৰ 5 এটো হৈ আছে আৰু বাকি আমাৰ চোৱাৰ দৰকাৰ নাই কাৰণ এৰ 5 ইয়াত কিন্তু এটাই আছে সো 105 ৰ শুদ্ধ আনসাৰ ইয়াত অপচন 2 হৈ আছে ভিডিওটি ভাল লাগিলে আপোনালোকে লাইক কৰিব সকলোৱে আৰু এনে ধৰণৰ ভিডিওবোৰ পাবৰ বাবে আপোনালোকে কিন্তু আমাৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই ৰাখিব আৰু আজি এইখিনি নেক্সট ভিডিওলৈ আপোনালোকে অপেক্ষা কৰিব আগলৈ ভিডিওবোৰ শেয়াৰ কৰিব লাইক সাবস্ক্ৰাইব কৰিবলৈ কিন্তু আপোনালোকে প্লিজ নাপাহৰিব থ্যাংক ইউ আজি ইয়াতে সামৰিছো পেপাৰ 1 বা 2 ৰ যিকোনো নোটছ পাবৰ বাবে প্লে ষ্টৰত গৈ আসাম টেট একাডেমি মোবাইল এপটো ডাউনলোড কৰি ল'ব ইয়াত প্ৰত্যেকটা সাবজেক্টৰ নোটছ ধুনীয়াকৈ দিয়া আছে